Hi guys, my name is Sahil. আজি মই আপোনালোকক লৈ আহিছোঁ নতুন ব্লগ এটা। ব্লগটোত দেখাম আপোনাৰ চৰাইদেউ জিলাত ক'ত কেনেকৈ এখন দলং বনি আছে, দলংখন দিচাঙৰ ওপৰত বনি আছে। এয়া পানীৰ মাজত যিটো খুঁটা বনি আছে এইটো চব প'ষ্টটো আপোনালোকে দেখি পাব। এই মোৰ সন্মুখতে আছে সেয়া প'ষ্টটো। ইয়াৰ সিপাৰে আৰু দুটা বনি আছে, সেইকেইটা আপোনাক পাছত দেখুৱাম। পিছে এতিয়া দেখুৱাই লৈছোঁ এইটো এনেকৈ। এই আগৰ দলংখন এইখন দেখিছে, মূৰৰ ওপৰত সন্মুখত যিটো দেখিছে এইখনে হ'ল আগৰ দলং। এইখন দলংখন এয়া গোটেইফালে মাটি খান্দি মেলি জেচিবি অৱস্থা নাইকিয়া কৰিছে। সেয়া পানীত এজন এজনে মাছ ধৰি আছে, দেখক সেয়া চুকত। যিটো প'ষ্টৰ কাম চলিছে সেই প'ষ্টটো আপোনালোকক দেখুওৱা হওক। এই দলংখন প্ৰায় 70 বছৰমান হ'লগৈ, আমি জন্মই হোৱা নাই তেতিয়া দলং। তেতিয়া টেকন'লজি ইমান এডভান্স আছিলে, কিন্তু আজিকালি ইমান এডভান্স নহয়। এয়া মোৰ ভণ্টি মাজতে সোমাই গ'ল ৰিলচত, বেয়া নাপাওঁ আপোনালোকে। আপোনালোকে নিশ্চয় চিন্তা কৰিছে এইডাল কি হয় ন? তাৰ ওপৰত এইডাল লিখিছে। এইডালে কি কৰে, ইয়াৰ ভিতৰত যিখিনি মাটি আছে সেই মাটিখিনি খান্দি উলিয়ায়, সেই মাটিখিনি ইয়াত পেলায়। এইখিনি আকৌ য'ত গাঁত হৈ থাকে সেইখিনি ফিল আপ কৰে। এইটো য'ত চিমেণ্ট বালি ঢালাই দিব, ঢালাই দিয়াৰ পাছত এইটো আকৌ ঢালাইটো খুলিব, তাৰপিছত এই প'ষ্টটো আকৌ মাটিৰ তলত সোমাব। এনেদৰে প্ৰচেছ চলিয়ে থাকে। এনেদৰে প্ৰায় 10টা প'ষ্ট তললৈ যায়। তাৰপিছত ভিতৰত যিখিনি খালী থাকে, খালী থকা ঠাইখিনি ফিল আপ কৰি দিয়ে। ফিল আপ কৰি দিয়াৰ পাছত দলঙৰ খুঁটাটো কমপ্লিট। এয়া আমি সদায় দেখি থাকোঁ, আমাৰ ঘৰৰ লগতে লাগি আছে। আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই। এয়া দেখিছে, এইটো মেচিনে ঢালাই দিব। ঢালাই দিয়াৰ পাছত আপোনাৰ ইয়াৰ এইটো ৰাস্তাৰে ঢালিব, গৈ পেলাই এনেদৰে বনায়। আপোনালোকে যদি যিসকলে নাই দেখা, এতিয়াও দলং বনাই সন্মুখৰ পৰা দেখি পাব। আগতে বহুত গৰাকী মিছা কথা কয়, মানে দলং বনালে এইটো কৰে সেইটো কৰে, কিন্তু মই নিজে দেখাত সেনেকৈ একো নকৰে। নক'ব, বাদ দিয়ক সেইবোৰ কথা, যি হয় হওক। কিন্তু আপোনালোকক এটা নতুন এক্সপিৰিয়েঞ্চ দিবলৈ ওলাইছোঁ মোৰ ভিডিঅ'টোত, সকলোৱে ভালদৰে চাব।